तो दुलाले निंजा 300 লৈছে তার লগত আজি রেস্ট করাইছো এখন এখন আগত যায় না এখন আগত যায় এই দুলাল ভাই পুরা উড়ি আরসি ভাত ভাত सो हे गाइस दिस इज कुकु वेलकम बैक टू अनदर ब्लॉग आज ब्लॉग स्टार्ट से एफले इवनिंग और सारे साड़ी तब पूरा और एक दिन माने ভাল দৰে ব্লগো শুট কৰিব পৰা নাই মানে অলমান কিবা কিবা কামত বিজি আছো ব্লগ তো কিবা দিয়ক নিজৰ যি সাউ না সুলি দাঢ়ি একো কাটিব পৰা নাই তো এটা ইভিনিং অৰ টাইম অলমান ফ্রি আছো তো উলাই যাও এফালে এফালে ওয়াশিং কৰিব দিছো তো বাইকখন তাতে লও এফালে স্কুটিখন লৈ কেনে যাও এতিয়া তাৰছত দুলালে তো ফোন কৰিছিল দুলালো আজি কালি গুৱাহাটী তাতে লও হি আহি আছে তাৰছত ধুনিয়াকে এটা প্লেন বনাও কত যোৱা হয় কেমেৰা কোৱালিটি মিলাব পৰা নাই মইকো হয় এটা মিলিছে এটা ঠিক আছে স্কুটিৰ মানে আন্দাজ না পৰে বাইকৰ জেনেকে মই মিলাই থৈ দিও হেতু স্কুটিৰ কেতিয়াও নিমিলে বাইকৰ হেণ্ডেল পজিশন পুরা টোটেলি বেলেগ হয় আর স্কুটি বিলাক তো মই পাই পুরা টোটেলি বেলেগ সোল রাইড গাইস এফালে আমি আহিবলো হুয়াসিং ত বাইক ধুই কেনে মানে এনেকুৱা বনাই দিছে না বাইক ধুনীয়াকে চাও না পলিশ সলিশ করে কেনে এনেকুৱা লাগি আছে এটা বাইকৰ লুকস তো যেন শোরুম পৰা যা চুলাই লৈ আছো তো ইয়াক এটা লৈ যাও অলমান রাইড কৰিব কাৰণে আই পুরা একদম খৰ ধৰ হৈছে খৰ ধৰ এটা ক্যামেরার এঙ্গেল কি মিলি আছে মই গমে পোৱা নাই আগে দুলালে তো কল কৰিছিল হিয়তক মই এফালে খানা পৰা লৈকে আহিব দিছো এইটো গুড়ি থাকে এইটো লগালে ভালো কেতিয়াবা কেতিয়াবা চাবিটো নেহেরায় কিন্তু অলপমান প্ৰব্লেমো হয় কেতিয়াবা কেতিয়াবা মানে ডিষ্টাৰ্ব দিয়ে তো লগালেও পুৰা চাই চিন্তি ল'ব লগা হৈ যায় মই কৈ আছোঁ কি যে এইফালে মই দুলালতো কল কৰিছিলোঁ তো সিহঁতক খানাপাৰালৈকে আহি পৰিছোঁ তো সিহঁতক খানাপাৰাত গৈ কিনে লগ কৰিম কেতিয়াবা কেতিয়াবা এনেকৈ উল্টা পুল্টা হৈ যায় মানে খানাপাৰাত যেতিয়া ৰখিব দিওঁ ন সিহঁতে কিছু মানে কিছুমান লগৰে ৰখি থাকে চায়েন্স মিউজিয়ামৰ আগত ভেটেনাৰীৰ ওচৰত আৰু কিছুমানে যায় কিনে ডাইৰেক্ট ৰখি থাকে এইফালে ব্ৰিজৰ তলত পাৱাৰ আল্টিমেট লাগিছে আৰু এইখন अरे कि यार जी सेंस पकेट आंस पकेट तो मैं आज सेंस कर पावर पूरा अल्टिमेट है एकदम रो खतरनाक वाला पावर आई गई फोन कितना मैंने आम एकदम टॉप एंड नातानो आज कारण यार जी इंजिन ऑयल आज मैं इंजिन ऑयल तो चेन्ज कराई ना जी मैं इंजिन ऑयल भराव इतने इंजिन ऑयल तो मैं अवेलेबल ना तक तो सरकार आज थोड़ा एक दिन भरते आनी दी तो धुनिया के भरा लम सार्विस करा लम पूरा हेवीके वाह कि हेवी लगी आज देखो इफाले पूरा खतरनाक ना इफाले उल पूरा एकदम तगरा वाला जाम लगी से तगरा तगरा ओ माय गॉड ये आगे में देखिए क्या जा रहा है 4x4 0444 खतरनाक वाला लगी से हेवी ट्रैफिक माजे माजे इनको लगे हाईवे दिया हिले भाल लगे खिनि माने खाली थके तार पिसन माजे माजे आको बेया लगे तथा जेतिया जाम बिलाक पाइ जाओ सो ऑल राइट गाइस एफले हमर असले पेट्रोल कम होले पेट्रोल तो भरै ललु तेतिया एकदम खाली टिंकी होइसले सके एतौ कता नसले हेता हेगुल तीनटा दुदा बच्चा हेता मायक रोड टू असले तेतिया हथते इता रोड टू गायब होगुल भाई बोरुखुन दिले होला तेतिया बोरुखुन दिले लेने के डेने पर जायगे एने मान दिनो पछर एनुका इवनिंग टाइम ब्लॉग शूट करबो कने उलाइसु न सब एकदम खतरनाक सीन हो जबो তো দুলালে নিনজা 300 লৈছে তার লগত আজি রেস্ট করাইছো আমি এখন আগত যায় না এখন আগত যায় ইনস্টেনট চাগে আরসি খন উলাই যাব লাগে কিন্তু মোর সার্ভিস করা নাই না মেনলি হেতুর কারণে অলমান পিক আপ তো কমও হয়ে যাব পারে কিন্তু এন্ড্রয়েড তো নিনজা উলাই যাব আরামসে 110% এখন তো BS4 হয় BS4 লগত ইমান মানে ধেমালি করব নোয়ারি BS4 বেলেগ এটা লেতরা সিজ হয় এটা মই BS6 বাইক বিলাক ইমান এটা চলাই ভাল নাপাওঁ যিটো মানে পাৱাৰ আছে সেই পাৱাৰটো ফিল নাপাওঁ আৰু চাউণ্ডটো মোৰ ইমান এটা খাচ নালাগে মানে যিবিলাক ধৰি লওক BS3ৰ পৰা বাইক ওলাইছে বা ষ্টাৰ্টিঙত BS4 ওলাইছে সিহঁতৰ BS6 বিলাক যিবিলাক মানে ডাইৰেক্ট নতুনৰ পৰাই BS6 ওলাইছে সেইটোৰ বাৰু কথাটো বেলেগ যেনেকুৱা আমাৰ এডভেঞ্চাৰ 390 সেইটো চাব গ'লেতো সেইটো ডাইৰেক্ট BS6ৰ পৰা ওলাই কোকলা চকলা আছে নেকি কি দাদা ছিগনেল দিব লাগে তো সিগনেল দিব লাগে দাদা একো নাই একো নাই হয়ে যায় দিলক দিব মানে আপনারও গাড়িখন সেফটি থাকবে আমার নিচিনা মানুষগুলো সেফটি থাকব হয় না নয় দিয়ক দিয়ক একো নাই একো নাই তো মানুষ মাত্র ভুল হয়ে যায় কেতিয়াবা কেতিয়াবা মানে ভুল হলে ভুলটো যেতিয়া মানে যেতিয়া দাদাটো যেনেকুৱা স্মাইল দি দিছে ন তেতিয়া মানে মানুহৰ মানে কিছুমানে যদি খং উঠি থাকে ন সেই খংটো ডাইরেক্ট ঠাণ্ডা হৈ যায় তো ভুল করলেও না সলিউশন বহুত থাকে তো কিছুমানে যে আকৌ ভুল নিজৰ ভুলটো নহবে কি হল দিছোঁ এইখন কয় পিছত দি কেনে থাকে এনেকুৱা মানুহ পাইছোঁ লাইফত বহুত সো অল রাইট গাইজ সিহঁতক লগ পাই গলো তো এতিয়া আমি ওলাই যাওঁ এইফালে সোনাপুৰ চাইড যাওঁ অলপ ফুৰি আহোঁ জয় শ্ৰীৰাম এইফালে বজৰংবলী মন্দিৰ পাইছিলোঁ আৰু আজি মঙ্গলবাৰ হয় মই ৰাতিপুৱা মন্দিৰ চন্দিৰ গৈছিলোঁ তাৰপিছত কেইটামান কামো আছিলে সেইকেইটাও কৰিলোঁ তাৰপিছত ধুনীয়াকৈ ভাত চাত খাইছোঁ তাৰপাছত এতিয়া ওলাই আহিছোঁ ইভিনিং টাইমত পুৰা পাৰফেক্ট আমি একদম জাম লাগিছে জাম একো নাই আমাৰ আৰ চি আছে আমাৰ লগত জাম চাম গোটেই ফালি দিয়ে বহুতে কমেণ্ট কৰি আছে আমাৰ পৰিখনক ধুনীয়া এটা ৰেপিং কৰাব লাগিব লাগে ইয়েছ ৰেপিং কৰাই আছোঁ বাৰু বহুত জলদিয়ে আনকমন ৰেপিং কৰিম চাই লওঁ
মানে জলদি খড়ধড় নকৰো যিবিলাক কাম হয় না খড়ধড় কৰিলে না একো সাকসেস নহয় একো ভাল নহয় তো এখানে অলপমান টাইম লৈ কেনে কৰিম ভালদৰে ভাবি চিন্তি কৰি কৰিম আপোনালোকে কমেন্ট কৰি জনাব কেনেকুৱা টাইপ কালাৰত মডিফিকেশ্যন কৰিলে ভাল লাগিব ৰেপিং কৰাম গোটেইখিনি গোটেইকেইটা বাইক 300 চিচি কেটেগরির হয় এখন 310 তাৰপিছত এখন নিনজা 300 এখন 390 গোটেই আৰু কিমান পাৱাৰ আছে আজি হাইৱেট গম পাম হাইৱেট এই মৰ্নিং টাইমত ওলালে এনেকুৱা এটা ভিডিঅ' বনালে ভাল লাগে এনেকুৱা এটা গধূলি যেতিয়া ওলাওঁ তেতিয়া মানে কি হয় তেতিয়া মানে গাড়ী চাড়ীও বেছি থাকে না যিটো মানে বাইকৰ অৰিজিনেল পাৱাৰ মানে সেই পাৱাৰটো ল'বই নাপায় আগৰ এখন গাড়ী আহি যায় নিনজা ভাৰ্চেছ আৰ চি 390 আৰু ল'ব এইটো আৰ চি তো ওলাই যাব যেনেকে নহওক ওলাই যাব মই এইখিনি কৈছোঁ আৰ চি ওলাই যাব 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 আরসির যেটা পাওয়ার আছে না সঁচাকে কৈছো মই এইটো পাওয়ারটো সঁচাকে মানো ইয়ার যেটো ইনস্ট্যান্ট পাওয়ার হয় একদম লাস্টত তারা হারি দেওয়া পারে আরসি 390 কিন্তু ইনস্ট্যান্ট উলাই যাবই দেব ও মাই গড ওয়া এখনোর পাওয়ার মানে কিছু দেই সার্ভিসিং দিয়াই নাই বাৰু ইতিয়ালৈকে সার্ভিসিং নিদিয়াতে এনেকুৱা যদি সার্ভিসিং দি দিও না ই বাপ হৈ যাব বাপ ইয়াৰ নাম পৰিৰাখতকে শ্বেয়াৰ ৰাখিলে ভাল আছিলে শ্বেয়াৰতে বেছি নামটো শ্বুট কৰিব নেকি সঁচাকে ইয়াৰ চেঞ্চ পকেটৰ কাৰণে ইয়াৰ যিটো মানে পিকআপ আছে ন পিকআপটো মানে অলপমান কম কম লাগে মানে ইনষ্টেণ্ট যিটো পাৱাৰ আছিলে ইনষ্টেণ্ট পাৱাৰটো নোহোৱা নোহোৱা লাগি আছিলে এতিয়া এতিয়া আৰু ক'ব নালাগে মানে এনেকুৱা লাগিছে ইনষ্টেণ্ট পাৱাৰটো বহুত বেছি আছে নেকি তেনেকুৱাকৈ বাৰু আমি প্ৰফেচনেল ড্ৰেগ ৰেচ কৰা নাই জাষ্ট মানে এনেই চাইছিলোঁ আৰু ইয়াৰ পাৱাৰটো কেনেকুৱা বা সেইখনৰ পাৱাৰটো কেনেকুৱা আজি বহুত দিনৰ পাছত এইফালে আহিছোঁ সোণাপুৰ ছাইড আগতেতো এইফালে সপ্তাহত তিনিদিন বা দুদিনতো আহিছিলোঁ এইফালে মৰ্ণিং মৰ্ণিং টাইমত কিছুমান খাচ ফ্ৰেণ্ডৰ লগত আহিছিলোঁ বাৰু আৰু বহুতে কমেণ্ট কৰি থাকে যে আজিকালি ভাল লাগে আগৰ নিচিনা একদম হাঁহি হাঁহি ব্লগ কৰে বুলি কয় সঁচাকৈ কৈছোঁ না হাঁহি হাঁহি ব্লগ কৰিব লাগে আগৰ যিটো জজ আছিল আগৰ যিটো কুকুৰ আছিল ন সেইটো ঘূৰি আহি আছে আৰু এই যাব এতিয়া আগৰ তেনেকুৱা ৰাইড কৰিছিলোঁ সেনেকুৱা ৰাইডবিলাকো কৰিম জচিলা জচিলা পূৰা একদম খাতাৰনাক বলা অলপমান মোক খালী ৰ'দ লাগিছিলে এখনৰ মই অলপমান টপ এণ্ডটো টেষ্টে কৰিছিলোঁ হয় আজি কিন্তু কি ক'ম বেড লাক আগত খালী নাই পূৰা ফুল এই ৰাস্তাটোত মই টপ এণ্ড উঠাব পাৰিম নে ভাবি যাওকচোন সেই টপ এণ্ড উঠা আৰু ইমৰাজৰ লগত ধেমালি কৰা একে কথা আৰু এবাৰ দিলোঁ এতিয়া টাইম নহয় বাৰু টবেন মাৰা টবেন নহয় এতিয়া কাৰণ চাওঁ না এইফালৰ পৰা গাড়ী ওলাই আহে এইফালৰ পৰা গাড়ী আহে আৰু এইটো হাইৱেটো তেনেকুৱাকৈ টবেন মাৰা হাইৱে নহয় বাৰু দুলাল ভাই পুৰা উৰি গৈছে এক ছেকেণ্ড ৰোক পেটা ৰোক যা ৰাও তেৰে পিছে বল এই আগলৈকে বল কৰিম আমি এতিয়া প্লেন বনালোঁ কেতিয়া একদম আগলৈকে যাম আগলৈকে যাই কিনে ডাইৰেক্ট ইউ টাৰ্ণ মাৰিম আৰু আজি অলপমান বেছি জচতে ফালিছোঁ লগৰকেইটা লগ পাই কেনে নহ'লে বাৰু ইমান তেনেকুৱাকৈ জচত নাফালোঁ